হেল্ল' এভৰিৱান, সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। সকলোকে হেপী নিউ ইয়েৰ জনালোঁ। সকলোৰে জীৱনবোৰ যাতে পোহৰ হওক, সুখ শান্তিৰে ভৰপূৰ হওক, তাকে কামনা কৰিলোঁ। পুনৰবাৰ সকলোলৈ মোৰ ফালৰ পৰা নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। সকলোৰে ভালে থাকক, তাকে কামনা কৰিছোঁ। খানা খাবৰ বাবে যোগাৰ হৈছে আৰু এইফালে সকলোৱে কামে কামে ব্যস্ত, চবেই বেলেগ বেলেগ কামত ব্যস্ত আৰু এনেকৈ এইফালে আছে পোৱালিকেইটা। পোৱালিকেইটাই মোবাইল চাই আছিল দেই। সকলোৱে কামে কামে ব্যস্ত। এইফালে আৰু বনোৱাত লাগি আছে, ভাত বনাইছে, এইবোৰ কাটি থৈছে আৰু। Yeah.
খাবলৈ বহিছোঁ আৰু দেই আমি। এনেকৈয়ে আমি বছৰৰ প্ৰথম দিনটো পালন কৰিলোঁ। সকলোৰে যাতে জীৱনবোৰ সুখৰ হওক, এই নতুন বছৰটোত যাতে সকলোৰে দুখৰ বিপৰীতে সুখবোৰ জীৱনলৈ নামি আহে তাৰে কামনা কৰিলোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি অল কৰি দিব। ধন্যবাদ।